অবশেষত ঢিং থানা এলাকাত ড্ৰাগছৰ মুকলি বেহা কৰা পলাতক মধ্য অসমৰ মোষ্ট ৱান্টেড ড্ৰাগছ মাফিয়া নজৰ ফকীৰ আলী আটক হ'ল মৰিগাঁও জিলাৰ মৈৰাবাৰী থানাৰ আৰক্ষীৰ হাতত। মৈৰাবাৰী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া মৃদুল হাজৰিকাৰ নেতৃত্বত যোৱা আৰক্ষীৰ দলে কৰায়ত্ত কৰে নজৰ ফকীৰক। গোপন তথ্যৰ ভিত্তিত আমি তেওঁৰ বিৰুদ্ধে আমি অভিযান চলাই আহিছিলোঁ গোপনীয়ভাৱে, আৰু যোৱাকালি আমি এটা গোপন তথ্যত এটা খবৰ পালোঁ যে তেওঁ ইতিমধ্যে হাতীমৰীয়া এলেকাত তেওঁ আহিছে ড্ৰাগছ সংলগ্ন কিছু বিষয়ৰ লগত। তাত আমি অনতি পলমে তেওঁক গৈ পেলাই তেওঁ পলাবলৈ চেষ্টা কৰিছিল, যদিও আমি আৰক্ষী প্ৰশাসনে তেওঁক পৰাস্ত কৰিবলৈ সক্ষম হ'ল। নজৰ ফুকিৰে ঢিং থানা এলেকাৰ নিজ ঢিঙত ভঙা চিঙা লোহাটিনৰ গুদাম বনাই একাংশ শিশুক ঠেলাৰে বিভিন্ন প্ৰান্তলৈ ভঙা লোহাটিন বিচাৰি ক্ৰয় কৰা কামত লগাই, যদিও সেই কণ কণ শিশুসকলক ভঙা চিঙা লোহাটিনৰ মাজতে পঠাই দিয়ে ড্ৰাগছ ব্ৰাউন চুগাৰ। কিছুদিনৰ আগতে ঢিং থানাৰ অন্তৰ্গত এটা তেওঁৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছিল, আৰু তেওঁৰ ঘৰত আৰক্ষী প্ৰশাসনে তেখেতৰ ঘৰত চাৰ্জ কৰি পেলাই তেখেতৰ ঘৰত কিছু সন্দেহজনক ড্ৰাগছ উদ্ধাৰ কৰিছিলে হিৰইন, আৰু তাৰপিছত তেওঁৰ ৱাইফক ইতিমধ্যে কাৰেক্ট কৰি পেলাই জেল হাজতলৈ প্ৰেৰণ কৰিছে, আৰু তেওঁ পলাতক হৈ আছিলে উক্ত গোচৰত। আমি ঢিং থানাৰ লগতো যোগাযোগ কৰি এই বিষয়ে জানিব পাৰিছোঁ। গতিকে আৰু তাৰোপৰি আমাৰ থানাৰ অন্তৰ্গত আমি ইতিমধ্যে বাহৰুল ইছলাম নামৰ এজন লোকক কৰায়ত্ব কৰিছোঁ। তেখেতকো আমি তেখেতৰ আমি ষ্টেটমেণ্টৰ বেচিছত আমি নজৰ ফকীৰৰ বিষয়ে জানিব পাৰিছিলোঁ, আৰু নজৰ ফকীৰেই এই মৈৰাবাৰী অঞ্চলত মানে পূৰ্বৰে পৰা এই নিষিদ্ধ ড্ৰাগছৰ এটা সৰবৰাহত বিশেষভাৱে ভূমিকা গ্ৰহণ কৰি আহিছিলে। গতিকে তেখেতক কৰায়ত্ব যোৱাকালি আমি গোপন তথ্যৰ ভিত্তিত কৰিবলৈ সক্ষম হ'লোঁ। এক গোপন সূত্ৰৰ পমখেদি মৈৰাবাৰী আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া মৃদুল হাজৰিকাৰ নেতৃত্বত যোৱা আৰক্ষীৰ দলে কৰায়ত্ত কৰিবলৈ সক্ষম হ'ল দুৰ্ধৰ্ষ ড্ৰাগছ মাফিয়া নজৰ ফকীৰক। মৈৰাবাৰী আৰক্ষীয়ে অপৰাধীগৰাকীৰ বিৰুদ্ধে 223/21 নম্বৰত এটি গোচৰ ৰুজু কৰি জেললৈ প্ৰেৰণ কৰে। ব্যুৰো ৰিপৰ্ট, JCC ডিজিটেল।